অকমান ওলাই দিবি, তই অকমান ওলাই দিবি, একদম ভাল লাগিব ন তোক। চা তই এতিয়া ঘৰটো ধুনীয়াকে মুচি আছ, দেখিব কিমান মানুহে দেখিব। শুকান পতি উলিয়াও, ঘৰ মুচি থকাটো উলিয়াও। অঁ তেতিয়া মানে ভাবিব ন, আচ্ছা ল'ৰাটোৱে কাম কৰে দেই। হেল্ল' এভৰিওৱান, মই জ্ঞানদীপ, আপোনালোক সকলোকে পুনৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, মোৰো ভালেই আৰু। আজি এটি পুনৰ নতুন ব্লগ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চ' আজি আমাৰ ৰুমলৈ এগৰাকী স্পেচিয়েল মানুহ অহাৰ কথা আছে, মানে জাষ্ট ফোনটো কৰিলে আৰু সেইটো কাৰণে মই ব্লগিংটো ষ্টাৰ্ট কৰি দিলোঁ। চ' মানুহগৰাকী কোন সেইটো আপোনালোকে লাহেকৈ গম পাব, মানে আহি ল'লে ডাইৰেক্ট দেখুৱাম আৰু, এতিয়া আগেয়ে কৈ নিদিওঁ, মানে অলপ চাছপেন্স ৰাখি থওঁ, হয়নে? চ' এতিয়া তেওঁ বোলে ওলাব লৈছে, সেইটো কাৰণে ফোনটো কৰিলে যে টাউনলৈ, তেওঁ টাউনলৈ অহাৰ কথা আছিলে কিন্তু ক'লে যে ডাইৰেক্ট তহঁতৰ ৰুমলৈ এপাক যাম। সেইটো কাৰণে এতিয়া মানে আমাৰ কাম ষ্টাৰ্ট, যিহেতু আলহী আহিব। আমি নৰ্মেলিও কাম কৰোঁ ন, ইমান তেনেকুৱাও নহয়, খালি এতিয়া মানে বেছিকৈ কৰিব লাগিব, গোটেই হেৰি কাপোৰ কানি চব বৰবাদ হৈছে ন। হবে, অঁ আজি জন্মাষ্টমী হয়, চ' সকলোকে জন্মাষ্টমীৰ শুভেচ্ছাও জানাইছোঁ ব্লগটোৰ জৰিয়তে। আৰু এতিয়া আমাৰ ৰুমৰ কামবিলাক ষ্টাৰ্ট কৰি আছিলোঁ, ই ঘৰ মচি আছে, সাৰিলে অলপ আগত, সাৰি লৈ মচি আছে। এতিয়া কাঁহী বাতি কোনে ধুববে? অঁ ৰাতিপুৱাৰপৰা বহুত কৰিলে, ই চাহ বনালে ৰাতিপুৱা শুনোতেই, তাৰপিছত ভাত চাত শাক চাক নিজে কাটি ভাত চাত চব ই বনালে আজি, বিশেষ একো নাই। এতিয়া এইফালে কাপোৰ জাপিব লাগে, আৰু লগতে ৰুমৰ অৱস্থা মানে অলপ বেয়া হৈ আছে। আমি চফা কৰোঁ বাৰু, ইমান তেনেকুৱা নকৰাকৈ নহয়, কিন্তু আজি শুই উঠাৰ পৰা কৰা হোৱা নাছিলে। তো কালি খেলিব গৈছিল ন, চ' ই ফুটবল প্ৰেক্টিছ কৰিব গৈছিলে কলেজ ফিল্ডত কালি, আৰু লগতে মই কালি অলপ ৰুমতে ৱৰ্কআউট কৰিলোঁ, আৰু সেইটো কাৰণে মানে গাৰ হেৰিটো ভাল নহয়, মানে অলপ গা চাবিলাক বিষ হৈ আছে, কিয়নো ষ্টাৰ্ট কৰিছোঁ এতিয়া, সেইটো কাৰণে প্ৰথম দিনা হ'ব আৰু। আৰু এইফালে জন্মাষ্টমী হেৰি ল'লেই, নাম ল'লেই চাগে ন, আজি ৰাতি ভাল লাগিব, আমি এপাক যাম ৰাতি এনেই। এই আমাৰ ওচৰে পাজৰে এইটো চাইডে এটা নামঘৰ আছে, আৰু এইটো চাইডে পিছফালে মানে এইফালেও ক'ৰবাত নামঘৰ এটা আছে, কিন্তু নামঘৰকেইটা আজিলৈকে দেখা নাই, কিন্তু ওচৰে পাজৰে আছে, কিয়নো চাউণ্ডটো পূৰা আহে, মানে ৰাতি সন্ধিয়া হ'লেও সদায় এইকেইদিন আহি আছে, সন্ধিয়া হ'লেও চাউণ্ডটো পূৰা আহি থাকে আৰু নাম লয় সদায়। চ' আজি এপাক এনেই ওলাই যাব লাগিব, জন্মাষ্টমী উপলক্ষে কেনেকৈ উদযাপন কৰিছে। চ' ঠাণ্ডা মায়ে চাই আছে তহঁতৰ ব্লগটো, জাননে ডেকা ল'ৰা গোপী নে চাই কি চাবি, হয়নে নাজানো, হয় গোপী বুলিয়ে কয় আৰু। চ' ময়ো ব্লগিংটো এতিয়া সামৰি, কামত লাগিব লাগে, নহ'লে গ'ল আৰু। আৰু এটা বস্তু দেখুৱাই দিওঁ, ৰাতিপুৱা খানা খাই আমি কাঁহীতে ধোৱা হোৱা নাছিল, এইখিনি নেদেখুৱা হয় গোটেইখিনি জিগা লৈ আছে। চ' ৰুম লাইফ ষ্টাৰ্ট, ইমান তেনেকুৱা বিশেষ একো নাই, কাৰণ ৰাতিপুৱা টাইমটোত ই গোটেইখিনি কাম কৰি পেলাই, আৰু ৰাতিলৈ যিমানখিনি থাকে সকলোখিনি মই কৰোঁ, চ' দুইটা মিলাই মিলি এনেকৈ কৰি আছোঁ আৰু। এতিয়া ঠিকটো কৰিব লাগে, নহ'লে মানে এনেই আৰু অলপ চফাটো কৰি থৈ দিলে মানে ৰুমটো দেখিও ভাল পাব, নহ'লে গালি খাম, মানে গালি মানে কি আৰু, এনেই আৰু। চ' এতিয়াৰ পৰিৱেশটো ঠিক এনেকুৱা হৈছে, এইকেইদিন ৰেগুলাৰ ৰ'দ দি আছে, সেইটো কাৰণে ৰাস্তাটো অকণমান এতিয়া ঠিক হৈছে, এফালে অলপ গৈ মানে ৰাস্তাটো মেইন ৰাস্তাটো ওলাব পাৰি, তাৰ আৰু বৰষুণ দিলে আমি এফালে এনেকৈ কৰি সেইফালে গৈ সেইফালে মানুহ এঘৰ আছে, মানুহঘৰ পিছফালেদি ওলাই যাবলগীয়া হয়, মানে বৰষুণ দিলে এইটো ৰাস্তাত অলপ ভাল আৰু, হ'লেও বোকা হয়। চ' মোৰ বাইকৰ অৱস্থা এতিয়া সেনেকুৱা হৈছে, চফা কৰা হৈছিলে, চফাই হৈছে, এই পুৰা ব্যস্ত, হে বেছিকৈ মানে চব বেছিকৈ তুমিয়ে ওলাবা, বৰষুণ দিলে পানীটো পৰি যায়গৈ, বৰষুণ দিলে লেতেৰা হ'ব, ৰ'দ দিলে একো নাই, ধূলিটো ইমানকৈ ক'ৰ পৰা আহে, ৰুমত আমাৰ বহুত ধূলি হয়, পথাৰত আহিবলৈ কি আছে তুমি, আগফালে ইমান ধুনীয়া হেৰি, ৰাস্তা কিনাৰত হোৱা হ'লে বেলেগ কথা, ৰাতিকে সেই নামঘৰটো ফালে এপাক যাম, পোনে পোনে যিটো আছে সোমাব নিদিব পাৰে, খালি এনেই চামগৈ আৰু, নাই এনেই আমিও সোমাবলৈ বেয়া লাগিব ন, এনে নামঘৰত আজিৰ দিনটোত ধুতি চুটি পিন্ধি সোমাই ন, তোৰ বিচনাখন কিমান দিনৰ পৰা জপা নাই, জাপি থোৱা থাকে মানে এনেকেই হৈ থাকে, সি অকল বিচনা চাদৰ যিখন আছে ৰাতি সেইখন লৈয়ে গাত শুই থাকে এনেকে।
চ' আমাৰ এতিয়া এইটো ৰুমৰ কামবিলাক সকলো কমপ্লিট হ'ল, গোটেইখিনি কোনে কৰিলে? থেংক ইউ। টিউশ্যন নকলি খালি, নুশুনিলে চাগে? গুড। মানে চুলি কোচা বহুত দীঘল হৈ পৰিলে, কাটিব যাব লাগে, কিন্তু টাউনলৈ ওলাই যোৱা হোৱা নাই এইকেইদিন তেনেকৈ, সেইটো কাৰণে কাটিবলৈ টাইমটো পোৱাগৈ নাই। কাটিব লাগিব সোনকালে। আৰু এতিয়া কাঁহী বাতি ধুব লাগে, আৰু এতিয়া কাঁহী বাতি ধোৱা পালটো মোৰ, কিয়নো ৰাতিপুৱা সি কাঁহী বাতি ধুই ঐ ৰ অ' কাঁহী বাতি মানে ইমান গাল দেখুৱাব নোৱাৰি, নহ'লে মই দেখুৱাই দিলোঁ এদিন। চ' এতিয়া সেইখিনি কৰি লোৱা যাওক। আৰু আমাৰ ৰুমলৈ যোন আহিব তেওঁ বোলে গা চা ধুব লৈছে, সেইটো কাৰণে টাইম আছে বাৰু, আৰু লগতে আমাৰো গা চা ধোৱা হোৱাই নাই। এতিয়া টাইমটো হ'ল 1:40, ত' আমিও লাহেকৈ এইবিলাক কৰি গাটো ধুব লাগে। তইতো নোধোৱা চাগে, খেলি আহিয়ে ধুবি। চ' খানাটো অলপ স্পেচিয়েল হ'ব, বজাৰ কৰিব যাব আছে। চ' সোনকালে এইখিনি কৰি লোৱা যাওক, তাৰপিছত গাটো ধুই বজাৰলৈ যাম, নহ'লে নহ'লে বজাৰলৈ গৈ আহি গা ধুম, কিবা এটা কৰিম আৰু, মিলাই ল'ব লাগিব। এতিয়া লাগো কামত। চ' কাঁহী বাতি যিমান আছিলে সকলোখিনি ধুই কমপ্লিট কৰিলোঁ, আৰু এতিয়া জেগাটো অলপ লেতেৰা হৈ গ'ল, সেইখিনি ইয়াক এতিয়া চফা কৰিবলৈ কৈছোঁ। এতিয়া মই যাওঁ মাংস আনিবলৈ, চ' আলহী আহিব, সেইটো কাৰণে কেনেকৈ আমি মানে নোখোৱাই নোবোৱাই পঠাব পাৰোঁ মানে। চ' এতিয়া সেইটো কাৰণে মই যাওঁ মাংস আনিবলৈ, মানে বজাৰ কৰিবলৈ, আৰু কিবা কিবি আনিব লাগিব, স্পেচিয়েলকৈ খাব লাগিবতো, সেইটো কাৰণে মানে। আৰু তাক এতিয়া সেইখিনি বাকীখিনি কৰিব কৈ থৈ আহিছোঁ, সি ঘৰটো সাৰি আকৌ এবাৰ মচি দিব। চ' বলক এতিয়া বজাৰলৈ যাওঁ। চ' এইকেইদিন ৰেগুলাৰ ৰ'দ দি আছে, প্ৰায় 3 দিনমান হ'ল, বৰষুণ তেনেকৈ দিয়া নাই, কিন্তু হ'লেও ৰাস্তাটো এতিয়ালৈকে ভালকৈ শুকুৱাই নাই, বাইক উলিয়াবলৈ এতিয়াও এইফালে প্ৰব্লেম হৈ যায়, সিটো ছাইডেই যোৱা হয়। মইতো তেনেকৈ ক'তো ওলাই নাযাওঁ বাৰু, কিন্তু সি খেলিবলৈ গ'লে সেইটো ছাইডে ওলাই যায়। ইয়াৰ পৰা দোকানখন বেছি দূৰ নহয়, অকণমান ওলাই আহিলে পায়, অলপ আহিব লাগে আৰু। এতিয়া যাওঁ দোকানলৈ, সৰুকৈ বজাৰ। চ' মাংসটো লোৱা হৈ গ'ল, এতিয়া এতিয়া বিলাহী ল'ব লাগে আৰু কিবা কিবি ল'বই লাগে। গৈ এইফালে আমাৰ আলহী পাই গ'লহি পিছফালৰ পৰা, আৰু বজাৰ কৰি হৈ গ'ল। অঁ ৰাস্তাটো পকা কৰি দিম তই আহিবলৈ। চ' বজাৰ কৰি হ'ল, দোকানখন মানে কি হ'ল, দুটা ছাইডে আছে, ৰাইট ছাইডে অলপ গৈ এখন দোকান পায়, তাত মাংস ল'লোঁ, আৰু লেফ্ট ছাইডে আকৌ দোকান এখনত গৈ বাকীখিনি ল'বলগীয়া হ'ল, বিলাহী মছলা চছলা। আৰু বাইদেউ বোকাত ফচিলে, পাৰিবিনে ওলালে যেনে এনে গজাল ওলাই আছে। ৰবা ৰবা, মই থাকোঁতে তুমি কিয় নামিব লাগিছে? তাকেতো, বহুত ধুনীয়া জেগা কৈছো ন, বহুত খালী জেগা মানে, ঠাণ্ডা। অঁ ঘৰ চবফালে বনাইছে ন, তাক মই পাকঘৰ সাৰিব কৈছিলো, সাৰিলে নে? চ' দেখো কোন আয়াক, কিতাপ আমাৰ গোটেই টেবুলত কিতাপেই কিতাপ, শাক জলকীয়াই হ'ব। বিলাহী মই এক আনিবলৈ বুলি ক'লো, আকৌ মই এইফালে গৈ বিলাহী লৈ আনিলোগে, পাহৰি থাকিলো গোটেই। আজি কি কৈছে জানা নাই, আজি হেৰি আছেতো, এইটো তোৰ কি আছিলে, জন্মাষ্টমী আছেতো, এইফালে মানে আমাৰ নামঘৰ এটা আছে, তাৰপিছত আজি ৰাতি, আজি ৰাতি গোপী চাব যাম কৈছে, গোপী চাব যাম কৈছে, কামো ধোৱা নাই, চলিব। চ' বিলাহী এতিয়া কিবাটো হৈ থাকিলে, কেনেকুৱা পাইছা? দেখিছ আমি কিমান চফাকে থাকো, একো তেনেকুৱা একো নাই,
তেনেকুৱা একো নাই, গ্লাচ নাই, কাপ ল'লো। মানে নৰ্মেলি চলি যায় পাকো ধুনীয়া, টাউনত কাম হ'ল নেকি? তই কৰিবিগে মানে। চ' বাইদেউ আহি পালেহি আৰু বাইদেউগৰাকীক দেখিলেই আমি দুইটাই ইয়াতে দিওঁগৈ, অনলাইন এক্সাম আৰু আমি সেইবিলাক নকৰো ন, আমি ডাইৰেক্ট লিখো, হয় ডাইৰেক্ট লিখো নে চাউণ্ড দি আছে, কোনো লোৱা নাই, অনলাইন এক্সাম হয় অলপতো পাৰি আৰু। বাইদেউগৰাকী এগৰাকীয়ে যিগৰাকী আজি অহাৰ কথা আছিলে লাহেকে বনামি, ৰেষ্ট লৈ লওঁ, 2:30 তই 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 অথনি পা কি কৰি আছিলি ৰুম আহিলি, সেইখিনি কৰিলি, তাৰপিছত কি কৰিলি? শিকিছে মোৰ পৰাই, একো ওলোৱা নাই, কি কৈছে তোক? এই মোক কৈ থাকা ৰাতি ৰাতি, মই মটৰ ব্লগিংটোৱে কওঁ নেকি বুলি কয়। তাৰপিছত সুধিব আহি গ্ৰুপৰ কিমানত পায় কি কথা চাওঁ সুধিব, তাৰপিছত যোচ টাউনত থাকে এখনতে মোবাইল লৈ গৈছে বোলে, আজি ৰেচিপি ব্লগ এটাও বনিব বাইদেউ, খানা বনাবলৈ অলপ স্পেচিয়েলকে বনাব চাগে। তোক মই বিহাৰী আনিব ক'লো, বিলাহী আনিব ক'লো, আমাৰ মানে কি হয় বিলাহী আনিবলৈ এইফালে যাব লাগে, আকৌ ব্ৰইলাৰ দোকানখন এইফালে আছে, মই ব্ৰইলাৰ আনি মই আকৌ অকণ অকণকৈ গৈ বিলাহী লৈ আনিলোগৈ, মই পাহৰি থাকিলোঁ তোক কৈছিলোঁ বুলি। চ' এতিয়া অলপ আলহীক শুশ্ৰূষা কৰা যাওক, আৰে ভাল হৈছে বে, চাবি আকৌ মোৰতো চেলফি কৰি আছো ন, ইমান আছিলে এইটো, সেইদিনাখনি ক'ত পেলালে জানো, এই সদায় কাটে আলুকে, ৰাতিপুৱা শুই উঠো, শুই উঠি মোৰতো দেৰি হয় মোৰ, আমি ল'ৰা আৰু ইয়াতকৈ বেছি কি ইমান ভালকে ৰাখিছো, এইবাৰ ল'ৰাৰ কিটচেন ইয়াতকৈ ধুনীয়াকে, কিমান আছিলে 12,000, ইয়াতকৈ ভালকে কোনে ৰাখিব পাৰিব চাওক বৌ, খৰি ছাৰ, খৰি ছাৰ সেইদিনাখন বিফৰ এণ্ড আফটাৰ কৰে বোলে, আফটাৰটো ৰিফ্ৰেছ কৰো, কৰি লওক, টাইম আমাৰ লগত আহি আমাৰ বেয়া বে যদি কৰিছে বে, আমি কাম কৰি আছো নহয় নাই, দিনটো আজি কিমান ব্যস্ত। সপ্তাহত কাম এটা কৰিম জানানে, সপ্তাহত মাংস কোনোবাই আনিম, জংকীক সদায় সপ্তাহৰ মূৰত এদিন মাতিম, বিফৰ আফটাৰ কৰি লৈ যাব, বইল কৰিলে নিমখো দি লৈ
তো আজি বহুদিনের মূরত রুমলে অহার পর মানে এনেকা স্পেশাল খানা খুয়া হওয়া নাছিল, কারণ ইমান বেশি স্পেশালকে বনাব না জানো সাগে, এর কারণে খুয়া হওয়া নাছিল, মানে খাবলে পোৱা নাছিল আৰু। আৰু আজি কি হয় দেখা যাব আৰু। তো বাইদেউ আমাৰ কেৰাহীত মাংস দি দিলে, সেইদিনাখনি ব্ৰইলাৰ আছিলে, ভালেই হৈছিলে, মানে মাংসটো বনাব জানো মই, খালি মাছ সেইদিনাখনি জীৱনত প্ৰথমবাৰ ভাজিলোঁ একদম পিঁয়াজ চিয়াজ দি, গাটো ধুই দিলোঁ, এতিয়া মনটো অলপ মানে কি বুলি কয় যে ফ্ৰেছ ফ্ৰেছ লাগিছে এতিয়া, হৈ গ'ল নেকি খানা? গোন্ধ পাই ভোক লাগি আছে আমাৰ, আৰু এইফালে আমাৰ মেইন বস্তুটো আমি খানাটো তৃপ্তিৰে খালো আৰু বাইদেউ খুৱালে, বাইদেউলৈ বহুত বহুত অন্তৰৰ পৰা ধন্যবাদ। চ' আমাৰ আলহী আজি যাবলৈ ওলালে, বেয়া লাগিছে নেযাবা, যোৱাগৈ ন, ফটো ডাইৰেক্ট এডিট কৰি চাবি। চ' বাইদেউ অহাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু আমি কিমানখিনি শুশ্ৰূষা কৰিব পাৰিলোঁ আৰু, বেয়া চেয়া নাপায় যাতে, এইফালে বাইকখন এইফালে মানে এইফালে বোকা নাই, এই মানুহ এঘৰ পিছফালে নালাগে, এইটো সেইফালে ডাইৰেক্ট এডিট কৰি যাবি। চ' বাইদেউ গ'ল আৰু খানাটো সঁচাকৈ খাই আজি ভাল লাগিলে, কিয়নো আমি বহুদিনৰ মূৰত খোৱা নিচিনা হ'ল। চ' বাইদেউ গ'ল আৰু ব্লগটো আজি বহুত দীঘল হৈ পৰিলে, খুব আপোনালোকে ব্লগটি চাই যেন ভাল পালে, আৰু এতিয়া ব্লগটি বেছি দীঘল নকৰোঁ, মানে ইমানতে সামৰিছোঁ আৰু ব্লগটো, নেক্সট ব্লগত লগ পাইছোঁ। চ' আশা কৰোঁ আপোনালোকে ব্লগটি চাই যেন ভাল পালে, যদি ব্লগটি চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু মোৰ চেনেলটোত যদি কোনোবা নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু লগতে আপোনালোকে ইউটিউবতকৈ আপডেটবিলাক ইনষ্টাগ্ৰামত পাব। চ' ইনষ্টাগ্ৰামৰ লিংক মই ডিছক্ৰিপশ্যনত দিয়া আছে, চ' যদি বিচাৰে তাত চেক কৰি চাব পাৰে। ধন্যবাদ।